নমস্কাৰ, এছাম ষ্টাডি পইণ্টলৈ স্বাগতম জনাইছোঁ। শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ ছায়েন্সৰ অধীনত থকা বি এছ চি নাৰ্ছিং আৰু ডি ফাৰ্ম এডমিশ্যন 2022-23 শিক্ষাবৰ্ষৰ বাবে অফিচিয়েল নটিফিকেশ্যন জাৰি কৰা হৈছে। এই নটিফিকেশ্যন অনুসৰি ডি ফাৰ্ম আৰু বি এছ চি নাৰ্ছিঙৰ বাবে এটা কমন এণ্ট্ৰেন্স এক্সামিনেশ্যন কণ্ডাক্ট কৰা হ'ব। এই যিখিনি এডমিশ্যন আছে, এই এডমিশ্যন ডিটেইলছসমূহ হৈছে এনেধৰণৰ। নেম অফ কোর্স আছে বি এস সি নার্সিং আর ডি ফার্ম। একাডেমিক সেশন হব 2022-23। নেম অফ ইউনিভার্সিটি হব শ্রীমন্ত শঙ্করদেব ইউনিভার্সিটি অফ হেলথ সায়েন্সেস। নেম অফ অর্গানাইজেশন হয়েছে ডাইরেক্টরেট অফ মেডিকেল এডুকেশন আসাম। ডেট অফ এক্সাম দিয়ে আছে 21 আগস্ট 2022। এক্সাম সেন্টার্স আছে গুয়াহাটী, ডিব্রুগড়, শিলচর, যোরহাট, বরপেটা, তেজপুর, লক্ষিমপুর আর ডিফু। হেল্পলাইন নাম্বার দিয়ে আছে 8929207668। বি এস সি নার্সিংৰ বাবে এলিজিবিলিটি ক্রাইটেরিয়া, এডুকেশনেল কোৱালিফিকেশ্যন দিয়া আছে মিনিমাম এইচ এছ পাছ হ'ব লাগিব আৰু ছায়েন্স নাইবা ইকুইভেলেণ্ট এক্সামিনেশ্যন পাছ কৰিব লাগিব যিকোনো ৰিকগনাইজ বোৰ্ড, কাউঞ্চিল বা ইউনিভাৰ্চিটিৰ পৰা। লগতে ইংলিছ এজ এ ছাবজেক্ট থাকিব লাগিব। আৰু জেনেৰেল কেণ্ডিডেটসকলৰ বাবে ফিজিক্স, কেমিষ্ট্ৰি আৰু বায়'লজিত এগ্ৰিগেট 50% মাৰ্কছ থাকিব লাগিব। আৰু যিখিনি এছ টি প্লেইন, এছ টি হিলছ কেণ্ডিডেট আছে, সেই কেণ্ডিডেটসকলৰ বাবে ফিজিক্স, কেমিষ্ট্ৰি আৰু বায়'লজি মিলি 40% এগ্ৰিগেট মাৰ্কছ থাকিব লাগিব। বি এছ চি নাৰ্ছিঙৰ কাৰণে জেণ্ডাৰ হ'ব, যিখিনি আছাম গভৰ্ণমেণ্টৰ আণ্ডাৰত ইনষ্টিটিউট আছে সেইখিনিৰ বাবে ফিমেল, আৰু যিখিনি প্ৰাইভেট ইনষ্টিটিউট আছে তাৰ কাৰণে মেল কেণ্ডিডেটসকলেও এপ্লাই কৰিব পাৰিব। এজ লিমিট দিয়া আছে মিনিমাম 17 ইয়াৰ্ছ আৰু মেক্সিমাম 24 ইয়াৰ্ছ। আৰু এজৰ কাট অফ ডেট দিয়া আছে 31 ডিচেম্বৰ 2022। আৰু এছ চি এছ টি কেণ্ডিডেটসকলৰ বাবে 3 বছৰ এজ ৰিলেক্সেশ্যন থাকিব। এলিজিবিলিটি ক্ৰাইটেৰিয়া ফৰ ডি ফাৰ্ম, ডি ফাৰ্মৰ বাবে এলিজিবিলিটি ক্ৰাইটেৰিয়াসমূহ হৈছে এনেধৰণৰ। এডুকেশ্যন কোৱালিফিকেশ্যন হৈছে ছায়েন্স ষ্ট্ৰীমৰ পৰা এইচ এছ পাছ কৰিব লাগিব। লগতে ফিজিক্স, কেমিষ্ট্ৰি আৰু বায়'লজি নাইবা মেথমেটিক্স থাকিব লাগিব, আৰু কোনো ধৰণৰ গ্ৰেছ মাৰ্ক থাকিব নালাগিব। এজ লিমিট দিয়া আছে মিনিমাম 17 ইয়াৰ্ছ আৰু মেক্সিমাম 24 ইয়াৰ্ছ। এজৰ কাট অফ ডেট দিয়া আছে 31 ডিচেম্বৰ 2022। এছ চি এছ টি অ'বিচি আৰু এম অ'বিচি কেণ্ডিডেটসমূহৰ বাবে 3 বছৰৰ বাবে এজ ৰিলেক্সেশ্যন থাকিব। এপ্লিকেশ্যন ফিজ থাকিব 1200 টকা, আৰু গোটেই ফিজখিনি হ'ব নন ৰিফাণ্ডেবল। আৰু ফিজসমূহ পিছৰ যিটো পে'মেণ্ট সেইটো সংগ্ৰহ কৰা হ'ব ষ্টেট বেংকৰ যিটো পে'মেণ্ট গেটৱে আছে তাৰ জৰিয়তে। যিখিনি পি ডাব্লিউ ডি অৰ্থাৎ পাৰ্চন উইথ ডিচেবিলিটি কেণ্ডিডেট আছে, সেই কেণ্ডিডেটসমূহে এই ফিজসমূহ পে'মেণ্ট কৰিব নালাগে। এতিয়া আহিল যিটো SSUHS এডমিশ্যন অৰ্থাৎ বি এছ চি নাৰ্ছিং আৰু ডি ফাৰ্মৰ এডমিশ্যনৰ বাবে কিছুমান ইম্পৰ্টেণ্ট ডেট। এপ্লিকেশ্যন ষ্টাৰ্টিং ডেট হ'ব 15 জুলাই 2022। এপ্লিকেশ্যন লাষ্ট ডেট হ'ব 28 জুলাই 2022। এডমিট কাৰ্ড ইছ্যু ডেট হ'ব 12 আগষ্ট 2022, আৰু ডেট অফ এক্সামিনেশ্যন হ'ব 21 আগষ্ট 2022। ইম্পৰ্টেণ্ট লিংকসমূহ থাকিব, ইয়াতে থাকিব অফিচিয়েল নটিফিকেশ্যনৰ যিটো লিংক আছে তাত অফিচিয়েল নটিফিকেশ্যনটো ক্লিক কৰিলে অফিচিয়েল নটিফিকেশ্যন ডাউনলোড হৈ যাব। কেণ্ডিডেটসকলে অফিচিয়েল নটিফিকেশ্যনটো ডাউনলোড কৰি পঢ়িব পাৰিব। এলিজিবিলিটি ক্ৰাইটেৰিয়া ডিটেইলছ কেণ্ডিডেটসমূহে যদি বিস্তাৰিতভাৱে এলিজিবিলিটি ক্ৰাইটেৰিয়া ডিটেইলছসমূহ চাব বিচাৰে তেন্তে এলিজিবিলিটি ক্ৰাইটেৰিয়াৰ যিটো নটিফিকেশ্যন আছে সেইটো ডাউনলোড কৰি কিনে চাব পাৰিব। আৰু অফিচিয়েল ৱেবছাইটটোত ভিজিট কৰিব বিচাৰিলে অফিচিয়েল ৱেবছাইটতো ভিজিট কৰিব পাৰিব। মই যিটো ৱেবছাইটৰ পৰা এইটো ষ্টুডেণ্টখিনিক পঢ়াই দিছোঁ, ডাটাখিনি প্ৰভাইড কৰিছোঁ, সেই ৱেবছাইটটোৰ লিংকটো মই ডেছক্ৰিপশ্যন প্ৰভাইড কৰিম। তাতে গৈ কিনে কেণ্ডিডেটসকলে গোটেই ডাটা ডিটেইলছখিনি চাই ল'ব পাৰিব। লগতে অফিচিয়েল নটিফিকেশ্যন বা এলিজিবিলিটি ক্ৰাইটেৰিয়াৰ যিবিলাক PDF ফাইল আছে সেইবিলাক ডাউনলোড কৰি ল'ব পাৰিব।